ইরাম যে বড় মায়ায় মুর মোহ ভইল মন অপুত্র কামে কৃষ্ণ কোকো রিলো আরাধন ইরাম জৈদপি মুকুতি দেন্ত মুকুন্দে সদাই তাকু ন বানছিলো পূর্বে পুত্রর আ খাই ইরাম যেন মতে তরু আওয়ে সংসার ক্লেখ মহামুনি দিও মুক হেহি উপদেশ ও রাম তুখিলা কৃষ্ণ কতুবি জীমতে ভকতি আমাকো শিখায়ো তাক সমস্তে সম প্রতি ইরাম যেবে বকু দেবে হেন পুছিলা হরি কি হরে স্মরি আতি প্রীতি ভইলা দেব রিখে রাম পুলকিত তনু মনে মিলি লয়ালাদ পাশে বসুদেব ককো রীলা সাধুর বাদ ইরাম নারদ বদতি বকু দেব মহাশয় ধন্য ধন্য সাধু বুদ্ধি করিলানি এরাম পুছিলা প রাম ভাগ বত ধর্ম যাত যাহাক স্মরণে হুয়ে সমস্ত জগত ইরামে শুনে বাভনে বাস মরে নতু বাদরে ও আনে বাগাবন্তে জীবা অভিনন্দা করে ইরাম দেব বিশ্বদ্রোহী কুপ্র বিত্র করে আতি হেন ধর্ম শুনিবে তোমার ভইলা মতি ইরাম সবর্ণ কীর্তনে যার পুণ্য গণ অহুমরাইলা মুকয়াজি হেন নারায়ণ হিরাম কিনো উপকার করি লাহা মহাশয়
জানিলো ভইলে কমুর মহাভাগ্য দয়া। বাৰু কৃষ্ণ কৃষ্ণ এতিয়া এইখিনি নেকি আমাক কি কলে যে দেৱৰ মায়ায়ে মোৰ মোহ ভৈল মন পুত্ৰ কামে কৃষ্ণক কৰিলো আৰাধন। আটাইতকৈ ডাঙৰ কথা সেইজনে পৃথিৱীৰ মহান ব্যক্তি যিজনে নিজে নিজক সমালোচনা কৰিব পাৰে, তাৰে জ্বলন্ত প্ৰমাণ বসুদেৱ। কি বুলি কৈছে যে দেৱতাৰ মায়াত মই আবদ্ধ, যাৰ কাৰণে ভগৱন্তৰ মায়াত মোহাচন্ন হৈ ভগৱন্তৰ পৰা যি বিচাৰিব লাগিছিল সেইটো নিবিচাৰিলো, যিটো বিচাৰিব নালাগিছিল সেইটো বিচাৰিলো। অকল বসুদেৱেই নহয়, আপুনি আমিও কৃষ্ণদেৱৰ মায়াত আবদ্ধ। তাৰ কাৰণে মহাপুৰুষ মাধৱদেৱে নিজেই কৈছে, তোমাৰ মায়ায়ে মনমোহি আছে, হৰিয়ে অজ্ঞান আন্ধাৰে পৰিয়া পাৰ নাপাওঁ। তেওঁৰ অজ্ঞানস্বৰূপ মায়াত আপুনি আমি বন্দী হৈ আছো, যাৰ কাৰণে বিচাৰিব লাগিছিল হৰিৰ সেৱাৰ ৰস, বিচাৰিছো আকৌ খন্তেকীয়া সংসাৰৰ মায়ামুখী ৰস। কি বুলি কৈছো, যিবিলাক বস্তু আমাৰ সঁচা নহয় সেই সঁচা নোহোৱা বস্তুবিলাককে বিচাৰি আমি সঁচাটোক পাহৰি গৈছো। আমি বিচাৰি আছো কি, হে প্ৰভু ধন দিয়া, জন দিয়া, ঐশ্বৰ্য দিয়া, বিভূতি দিয়া, পুত্ৰ দিয়া, ভাৰ্যা দিয়া, যিমান পাৰা আমাক দিয়ে থাকা। ভগৱন্তই আপোনাক দিয়ে আছে, ধন দিছে, জন দিছে, পুত্ৰ দিছে, ভাৰ্যা দিছে। আপুনি যেতিয়া পোৱাবিলাক বেছিকৈ পাবলৈ ধৰিলে তেতিয়া আপুনি কি কৰিলে, লাহে লাহে ঈশ্বৰক পাহৰিবলৈ আৰম্ভ কৰিলে। ধন জন পুত্ৰ ভাৰ্যাৰ আসক্তিয়ে আপোনাক ইমানেই আত্মহাৰা কৰি তুলিলে যাৰ কাৰণে আপুনি ঈশ্বৰক পাহৰি গ'ল। ভগৱন্তই বোলে ৰ তোক, মোকে খুজিলি ময়ে দিলোঁ, মোকে পাহৰিলি। তেতিয়া তেওঁ কি কৰিলে, লাহে লাহে আপোনাৰ পৰা দিয়াখিনি নিবলৈ আৰম্ভ কৰিলে। ভগৱন্তই চাৰি হাতে দিলে আপুনি দুহাতে চপাই শেষ কৰিব নোৱাৰে, কিন্তু তেওঁ যদি লৈ যায় তেতিয়া আপুনি ৰাখিবও নোৱাৰে। সেইকাৰণে তেওঁ নিবলৈ আৰম্ভ কৰিলে। দি থাকোঁতে আপুনি কি কৰিলে, এখন নতুন গাড়ী কিনিলে, ছমাহৰ পিছত আপুনি আৰু এখন কিনিলে। কোনোবাই যদি সোধে বোলে সিদিনাখন এখন গাড়ী আনিছিলেহে, আকৌ এখন আনিলে, কোনে আনিলে, বোলে এইবাৰ সৰুটোৱে আনিলে, যোৱাবাৰ ডাঙৰটোৱে আনিলে, এই গাড়ী দুইখন কাৰ নামত ল'লে, বোলে মোৰ নামত ল'লে, মানে মোৰে গাড়ী। দুখন গাড়ী যেনিবা নতুন গাড়ীখনে গৈ পেলাই কাৰোবাৰ গাড়ী এখনত লাহেকৈ চেলেকা এটা মাৰি দিলে, তেতিয়া কি ক'লে, বোলে কালি ঘটনা এটা শুনিলোঁ তোমাৰ গাড়ীখনে বোলে ক'ৰবাত এক্সিডেণ্ট কৰিলে। বোলে কি ক'বা আৰু, সেইবোৰ হ'বলগীয়া আছিলে, ভগৱন্তই কৰালে আৰু। অ' কিনোতে বোলে মোৰ গাড়ী, এক্সিডেণ্ট কৰোঁতে ভগৱানে কৰালে। সেইকাৰণে যেতিয়া দিয়াবিলাক ভগৱন্তই নি থাকে তেতিয়া আমি কি কৰোঁ, হে প্ৰভু যিমান দিলা সিমান নিলা, উদং কৰিলা তলি, সেইকাৰণে গালি পাৰো কণা বিধতা বুলি। আৰু কি কৰোঁ, দি থাকোঁতে পুৱা গধূলা কৰিছিলো মই প্ৰাৰ্থনা, যেতিয়াই তুমি নিদিয়া হ'লা তোমাকেই কৰোঁ গৰিহণা। এই অৱস্থা যাতে আমাৰ নহয়, আমি ঈশ্বৰ বা পাওঁ বা নাপাওঁ, আমাৰ দায়িত্ব হ'ল তেওঁ আমাক কেৱল তেওঁৰ চৰণ চিন্তা কৰিবৰ কাৰণে, সৎসংগ ল'বৰ কাৰণে পঠাইছে। সেই কৰ্ম আমি প্ৰত্যেকে পালন কৰিব লাগে। সেইকাৰণে কৈছে, যদ্যপি মুকুতি দন্ত মুকুন্দে সদায় ভগৱন্তই আমাক মুক্তি দিয়ে, আশাত বন্দী হৈ আমি যাতে এই দেহক বন্দী কৰিব পৰা আশাৰ পৰিসৰ বঢ়াই ধন জন পুত্ৰ ভাৰ্যাৰ মায়াত আমি আবদ্ধ হ'ব নালাগে। সেইকাৰণে নাৰদক বসুদেৱে মিনতি কৰি কৈছে, হে দেৱৰসী, কেনমতে তৰু আবে সংসাৰৰ ৰকলে, সংসাৰৰ দুখৰ পৰা কেনেকৈ নিজক পৰিত্ৰাণ কৰিব পাৰোঁ,
মহামুনি দিও মুখ সেই উপদেশ, হে মুনিবৰ তুমি মোক সেই বিষয়ে উপদেশ প্ৰদান কৰা। তুশীলা কৃষ্ণক তুমি কিমতে ভকতি, তুমি ভগৱন্তক কেনেকৈ সন্তুষ্ট কৰিলা আমাকো শিকায়ো তাক সমস্তে সম্প্ৰতি, সেই বিষয়ে আমাক কৈ তুমি কৃপা কৰা। জেবে বসু দেবে হেন পুচিলা হৰিষি, হৰিস্মৰি আতি প্ৰীতি ভৈলা মহাৰিষি। বসুদেৱে যেতিয়া এনেধৰণে সুধিলে ভগৱন্তক স্মৰণ কৰি দেৱৰ্ষি নাৰদ ভক্তি আনন্দত আত্মহাৰা হৈ পৰিল। পুলকিত তনু মনে মিলিল আহ্লাদ, মন পুলকিত হৈছে, শৰীৰ ৰোমাঞ্চিত হৈ পৰিছে, আনন্দত আহ্লাদিত হৈ পৰিছে। আমিও যদি কৃষ্ণ কথা শুনিবলৈ পাওঁ, এই নাৰদৰ মনত সৃষ্টি হোৱা ভাৱৰ দৰে আমাৰ মনত সেই ভাৱ সৃষ্টি হ'ব লাগিব। পাছে বসুদেৱক কৰিলে সাধুৰবাদ, আৰু বসুদেৱক এজন সাধু মান্যতা কৰি নাৰদে ক'বলৈ ধৰিলে, নাৰদ বদতি বসুদেৱ মহাশয়, ধন্য ধন্য সাধু বুদ্ধি কৰিলা নিশ্চয়, তোমাক মই ধন্যবাদ জনাইছোঁ, তুমি কি কৰিলা, অতি সুন্দৰ উপযুক্ত প্ৰশ্নৰ অৱতাৰণা কৰিলা। পুচিলা পৰম ভাগৱত ধৰ্মদত, তুমি শ্ৰেষ্ঠ ভাগৱত ধৰ্মৰ ৰস নিহিত প্ৰশ্নৰ অৱতাৰণা কৰিলা। গতিকে আমি যদি এনেকৈ দহৰ উপকাৰযুক্ত সমাজৰ মংগলযুক্ত যদি কথাৰ আলোচনা কৰোঁ, আপোনাক বহুতেই ভাল পাব, আপুনি আনৰ প্ৰশংসিত হ'ব। তাৰ দৰে নাৰদৰ দৰে যে তুমি শ্ৰেষ্ঠ প্ৰশ্ন অৱতাৰণা কৰিছে, যাহাক স্মৰণে হোৱে প্ৰবৃত্ত জগত, যিখিনি কথা শুনিলে জগত প্ৰবৃত্ত হৈ যায়। অকল সেয়ে নহয়, শুনে বা ভনে বা স্মৰে নতুবা আদৰে। আজি কেৱল বাপে পঢ়ি আছে, আমি গাই আছোঁ, গৃহস্থই অনুষ্ঠান পাতিছে, সেইকাৰণে পঢ়ি থকা কৈ থকা আৰু অনুষ্ঠান পতাসকলে যে ঈশ্বৰৰ পৰা কৃপা পাব তেনেকুৱা কথা নহয়। যিসকলে শুনিছে, যিসকলে গাইছে, যিসকলে শুনাও নাই গোৱাও নাই, ৰাস্তাৰে গৈ অকণমান শুনি পেলাই স্মৰণ কৰিছে বৰ ভাল লাগিছে বুলি, যিসকলে আহিবলৈ মন আছিলে বাৰ্ধক্যজনিত কাৰণত আহিব পৰা নাই, মাইক যোগেৰে শুনি পেলাই কৈছে যে শব্দ এটা যে ইয়াৰ শুনিছোঁ, নিজকে বৰ ভাগ্যৱান বুলি ভাবিছোঁ, তেওঁকো ভগৱন্তই কিন্তু সমানেই নম্বৰ দিব, কৃপা কৰিব। গতিকে শত্ৰুজনকো যি ধৰ্মই কৃপা কৰে, এনেকুৱা সুন্দৰ কথা যে তুমি সুধিলা, তোমাক ধন্যবাদ জনাইছোঁ। শ্ৰৱণে কীৰ্তনে মাত্ৰ সিজয় পুণ্যগণ, আমি যিমানেই কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৰিম সিমানেই আমাৰ পুণ্য হ'ব। কি পুণ্য? কোনেও কাঢ়ি নিব নোৱাৰা পুণ্য হ'ব, যি পুণ্য আপোনাৰ বাঢ়িহে যাব, কেতিয়াও কমি নাযায়। গতিকে তেনেহেন পুণ্য প্ৰাপ্তিৰ পথটো আজি আকৌ এবাৰ তোমাৰ যোগেদি ভগৱন্তই মোক প্ৰাপ্ত কৰালে। কিনো উপকাৰ কৰিলাহা মহাশয়, জানিলো ভৈলে কমোৰ মহাভাগ্যোদয়। গতিকে তুমি মোক ভাল উপকাৰ কৰিলা, মহাভাগ্য হৈছে। এই যে নাৰদে যে মহাভাগ্য বুলি কৈছে, এইটো আপোনালোকে নিজৰ মাজত ভাবক। আজি আপুনি আমি প্ৰত্যেকেই মহাভাগ্যৱান, নাভাবিব দেওবাৰ হোৱাৰ কাৰণে, অফিচ বন্ধ হোৱাৰ কাৰণে ইয়াত আহি বহি আছোঁ বুলি। দেওবাৰ হ'লেও, অফিচ বন্ধ হ'লেও, ছমাহৰ আগত নিমন্ত্ৰণ কৰিলেও, ধুতিৰ গাঁঠি দিলেও আপুনি হয়তো আহিব নোৱাৰিব পাৰে, যদিহে ভগৱন্তই কৃপা নকৰে। মহাভাগ্যৰ বলতহে আপোনালোকে আজি কৃষ্ণৰ এই ৰসত নিজক অংশগ্ৰহণ কৰাব পাৰিছে, আৰু আমিও ভাগ্য থকাৰ কাৰণে বিশ্বনাথৰ পৰা আহি আপোনালোকৰ লগত অকণমান ঈশ্বৰৰ কথা আলাপ কৰিব পাৰিছোঁ। এয়া মহাভাগ্যৰ ফল আৰু ভগৱন্তৰ অসীম কৃপা বুলি আমাক জনাইছে। আৰু এনেহেন কৰ্মত নিজক অংশগ্ৰহণ যিমান কৰিব পাৰিব সিমানেই আমাৰ উপকাৰ হয়, মহা উপকাৰ বুলি কৈছে, যিটো উপকাৰত কোনো স্বাৰ্থ নাথাকে। ইয়াৰ পিছত কি ক'ব আমি চাওঁ, কৃষ্ণ ইৰাম যিটো কথা মুহূৰ্ত পুচিল মতি আৰ ইতিহাস এক শুনি নিপতি ইৰাম নৱসিদ্ধ সমে নিমি রাজার
সংবাদ শ্রবণ মাত্রকে মনে মিলিবে আহ্লাদ রাম শুনা সেই কথা তুমি স্থির কৰি মন ও ভাগবত ধর্ম রয়া চয়নী রূপন হে রাম স্বয়ং ভুব সুত প্রিয় ব্রত মহাশয় আসিলা অগ্নিধ নামে তাহানত নয় রাম অগ্নির ধ্রব পুত্র ভৈলা নাভি নিয়ন নাভি নরপতি ও নাভিরত নয় ভৈলা ঋষভ মতি বয়ংসে আসি ভৈলা অবতার করিলা লোকত মুখ্য ধর্ম প্রসার এরামে কান্ত হন্তে উপজিলা পুত্র এক হত ও শ্রেষ্ঠ ভৈলাম ভরত প রম ভাগবত রাম যার নামে খাত ভৈলা ভারত বরিষ দেখয় বিষয় সুখ বিস্তার সদৃশ এ রাম তরুণ কালতে মাধব ক মনে ধরি ও তপু বনে এক মনে আরাধিলা হরি হে রাম তিনি জন্মে পাইলা কিতু ভগবন্ত গতি আউর নবজন ভৈলা নববর্ষপতি এরামি একাধিক আঁকি জন ভৈলা দ্বিজ প্রায় ও থাকিল লোকত কর্ম কাণ্ড পর্বতায় এরাম ভৈলা মহাসিদ্ধ তত জ্ঞানী ন বজন ঈশ্বর কৃষ্ণ ক মাত্র করে নিরূপন রাম হবে দিগম্বর আত্মা বিদ্যা বিখারদ ও তা সম্বার নাম শুনা খবদ হে রাম কবি হবি অন্তরিক্ষ চতুর্থ প্রবুদ্ধ অপর বিপ্রলায়ন আবিহূত শুদ্ধ হে রাম তমিল চমক কর ভাজন নবম এহি নবসিদ্ধ হরি ভকত পরম কৃষ্ণ কৃষ্ণ যিটো কথা আমাক পুছিলা মহামতি তাৰ ইতিহাস এক শুনিও সম্প্ৰতি তুমি যি প্ৰশ্নৰ অৱতাৰণা কৰিলা তাৰ এক ইতিহাস আছে সেই সম্পর্কে কও শুনা শুনা সেই কথা তুমি স্থির করি মন ভাগবত ধর্মর আশ্রয় নিরূপণ গতি
ভাগৱতৰ কথা আমি কেনেকৈ শুনিব লাগে মন স্থিৰ কৰি আমি শুনিব লাগে তাতকৈ শ্রেষ্ঠ উপায় আৰু নাই এই ভক্তি পথত যাত্ৰা কৰোঁতে আপোনাক বহুতে বাধা দিব প্ৰেৰণা দিয়াতকৈ বাধা দিয়া সংখ্যা বহুত হ'ব আপুনি যদি সেই বাধা অতিক্ৰম নকৰে তেতিয়ালে কিন্তু আধাতে উজুতি খাই পৰিব গতিকে আমি সেই বাধা আমি নেওচিবৰ কাৰণে যত্ন কৰিব লাগিব স্থিতপক্ষ হ'ব লাগিব ধৈৰ্য থাকিব লাগিব তাৰ যাৰ প্ৰমাণ আজি আপোনালোকক দিছোঁ আপোনালোকে চাওক সকলোৱে চাওক আমি এজন দিব্যাংগ ব্যক্তি সৰুৰে পৰা এই আধ্যাত্মিকতাৰ লগত জড়িত যাৰ কাৰণে আমাৰ বিশ্বনাথ জিলাত আমাৰ যিখন আমাৰ প্ৰাথমিক আছে সেই প্ৰাথমিকখন 85 ঘৰ গৃহস্থীৰ সমষ্টিৰে এখন গাঁও শ্ৰীমন্ত শংকৰদেৱ সংঘ গৈ গৈ গৌৰৱবোধ কৰোঁ কিন্তু যেতিয়া আমি সৰুকালত ঈশ্বৰৰ কথা শ্ৰৱণ কৰাৰ উদ্দেশ্যে সেই নামঘৰত গৈছিলোঁ সকলোৱে অতি আদৰেৰে আমাক গ্ৰহণ কৰিছিল আৰু মৰম শ্ৰদ্ধা অসীমভাৱে কৰিছিল কিন্তু তাৰ ভিতৰতো 90% মানুহে মনতে ভাবিছিল আৰু গোপনে গোপনে প্ৰকাশ কৰিছিল এই ল'ৰাটো ইয়ালৈ ভাগৱত শুনিবলৈ নাহে নহয় বোলে কেলৈ আহে বোলে পায়স খাবলৈ আহে খিচিৰি খাবলৈ আহে ঘৰত খাবলৈ নাপায় যে এনেধৰণৰ কথা কোৱাৰ পাছতো আমি তাক ভূক্ষেপ নকৰি আগবাঢ়ি যোৱাৰ কাৰণে আজি আপোনালোকৰ লগত বহি অকণমান দুটা কথা শুনি শিকিবৰ কাৰণে নিজক প্ৰস্তুত কৰিব পাৰিছোঁ ক'বৰ কাৰণে নহয় গতিকে এই ভক্তি পথত এনেধৰণৰ বাধা বহুত আহিব এই বাধাবিলাক আমি নাইকিয়া কৰি স্থিতপক্ষ হ'ব লাগিব তেতিয়াহে ঈশ্বৰৰ কৃপা পায় সেইকাৰণে কৈছে স্বয়ম্ভুৱ সুত প্ৰিয় ব্ৰত মহাশয় আছিলা অগ্নিদ্ধ নামে তাহাৰত নয় স্বয়ম্ভুৱনুৰ পুত্ৰ যাৰ নাম অগ্নিদ্ধ অগ্নিদ্ধৰ পুত্ৰ ভৈলা নাভি নৰপতি আৰু এই অগ্নিদ্ধৰ পুত্ৰই হ'ল নাভি ৰজা নাভিৰ তনয় ভৈলাৰ ঋষভ কুমতি আৰু নাভি ৰজাৰ পুত্ৰই হ'ল ভগৱন্তৰ 24 অৱতাৰৰ অন্যতম অৱতাৰী পুৰুষ ঋষভেশ্বৰ যিজনে ঈশ্বৰৰ কলা অৱতাৰ ৰূপে অৱতাৰ লৈ সমাজত ভক্তি ধৰ্ম প্ৰচাৰ কৰিছিল গতিকে যাদহন্তে উপজিলা পুত্ৰ এক শত শ্ৰেষ্ঠ ভৈলা ভৰত পৰম ভাগৱত এই ঋষভে ধৰ্ম প্ৰচাৰ কৰাৰ উপৰিও সংসাৰৰ ধৰ্ম পালন কৰিছিল যাৰ যোগেদি তেওঁৰ 100 পুত্ৰ জন্ম হ'ল শ্ৰেষ্ঠজনৰ নাম হ'ল ভৰত যিজনে আন পুত্ৰসকলৰ আন ভাই ককাইসকলে কিমান পালন কৰিছিল বেলেগ কথা তেওঁ দেউতাকৰ কথা আখৰে আখৰে পালন কৰি তাক ব্যৱহাৰ কৰাৰ কাৰণে তেওঁ বিষয় সুখৰ পৰা ভক্তি সুখলৈ নিজক পৰিৱৰ্তন কৰিলে তেওঁৰ এই কৰ্মৰ আশ্চৰ্যতাৰ কাৰণে তেওঁৰ নামেৰে এখন দেশৰ নাম নামাংকিত হৈছে সেই দেশখনৰ নামেই হ'ল ভাৰতবৰ্ষ কিয় কাৰণ তেওঁ বিষয়ৰ সুখবিলাকক বিস্তাৰ দৰে দেখিছিল আৰু উপযুক্ত সময়ত ঈশ্বৰৰ নাম লৈ সেইমতে তেওঁ গতি লাভ কৰিলে এই কথা আমাক জনাইছে খুব কম বয়সতে ঈশ্বৰৰ ৰূপ আৰু নাম ধাৰণ কৰি তেওঁ গতি পালে কিন্তু ভৰতে গতি পাবৰ কাৰণে যিমানখিনি কষ্ট কৰিব লগা হ'ল আমি কলিকালৰ লোকসকলে সিমানখিনি নকৰিলেও হ'ব আজি আমাক সেইটো সহজ কৰি দিলে কলি যুগত আমি বনলৈ যাব নালাগে নিজৰ ঘৰতে একেলগে মিলিত হৈ আজিৰ দৰে পৰিৱেশ নিৰ্মাণ কৰি ঈশ্বৰৰ কথা শুনিলে সেই অতীতৰ যুগত পোৱা গতিটো আৰু এতিয়াৰ পোৱা যুগৰ গতিৰ মাজত কোনো পাৰ্থক্য নাথাকিব গতিকে 3 জন্মত তেওঁ ভগৱন্তৰ গতি পালে বাকী 9 জন 9টা দ্বীপৰ অধিপতি হ'ল 1ৰ পৰা 80 জন দ্বিজ সদৃশ হৈ ঈশ্বৰ বিমুখী কৰ্মকাণ্ড নীতি প্ৰৱৰ্তন কৰি মানুহক ভুলভাৱে বিভ্ৰান্তকৰ পথলৈ কি কৰিলে নিবৰ কাৰণে চেষ্টা কৰি থাকিল কিন্তু ভৈলা মহাসিদ্ধ তত্ত্ব জ্ঞানী 9জন বাকী 9জন কিন্তু ঈশ্বৰৰ ভাৱনাত একাত্ম ঈশ্বৰৰ বাহিৰে বেলেগ চিন্তা নকৰে গতিকে সবে দিগম্বৰম আত্মা বিদ্যা বিশাৰদ তেওঁলোক দিগম্বৰ অৰ্থাৎ তেওঁলোকৰ মায়া নাই
তেওঁলোকৰ নাম কিটা জনাইছে, কবি হবি অন্তৰিক্ষ চতুৰ্থ প্ৰবুদ্ধ অপৰ কৃপালয়ন আবিহূত ক্ষুদ্ৰ দ্ৰুমিল সমহ কৰ ভাজন নৱম এহি নৱ সিদ্ধ হৰি ভকত পৰম। এই নজন সিদ্ধ কেৱল মানুহ বা ব্যক্তি বুলি ভাবিলে ভুল হ'ব, এই নজন সিদ্ধ মানে যদি আপুনি পৰমাৰ্থিক দৃষ্টিত চাই তেতিয়াহ'লে ন প্ৰকাৰৰ ভকতি পৰমাৰ্থিক দিশত এই কথা আমাক জনাইছে। এই ন প্ৰকাৰৰ ভক্তিক বুজাবৰ কাৰণে নজন ভক্তিযুক্ত ব্যক্তিৰ যি তত্ত্ব সেয়া আমাক প্ৰকাশ কৰি দেখুৱালে। ইয়াৰ পিছত কি ক'ব আমি চাম, কৃষ্ণ ইয়েরামি তু স্থূল সূক্ষ্ম রূপ বিশ্বাস রাসর হবে নারায়ণ ময় দেখে নিরন্তর ইয়েরাম কিন্তু আপনা তহন্তে নহিবে তীরে ক দেখিয়া ভ্রমন্ত হবে জগত জতে কাম খুর সিদ্ধ খাদ্য জয় গন্ধর্ব কি নর নাগ শঙ্কর চারণ বিদ্যা ধর এরাম সর্বদা ভ্রমিয়া ফুরে সম্বা রপুরে গমন করন্ত নিতে গুলুক নগরে এ রাম কাহা তু কিঞ্চিত মনে নাহিয়া খকতি আকাশ এখন চরে হবে অবাধি তগতি এ রাম ঋষিগণ সমে নিমি রাজা ম মহাযজ্ঞ ইয়াতি আনন্দ হৃদয় ভৈলা নবসিদ্ধ হেহে সভাত প্রবেশ অসূর্য সম চলে দেহা দিগম্বরবেশ হীরাম মহাভাগবত হবে অকস্ম তে আইলা দেখিয়া সবার লোক বিস্ময়ক পাইলা ইরাম তা খম্বাক দেখিয়াতে হসর্গীত মতি ও গুরু পুরোহিত হমে উঠিলা নিরপতি ইরাম মূর্তি ধরি অগণি কুন দর ভৈ লাবাজ হাদরিলা ঋষি সমস্ত কেখা মরাজ ইরাম আশ্চর্য রীতি জহমে জয় কাজ এরি ও করিলা সুচখা সিদ্ধ সমস্ত কে বেরহে এরাম সাধু সঙ্গে সবারণীর মলভইলা মতি সঘনে উপজে কৃষ্ণ শরণ তো রতি
ইর বিনায় অহংকারে করে হরির দীপেটি ওটা খম্বাক দেখি আদনি মিরম কৃষ্ণ এতিয়া এইখিনিলৈকে পদবন্ধে আমাক কি ক'লে সুন্দৰকৈ কৈ গৈছে যে ইটো স্থূল সূক্ষ্ম ৰূপ বিশ্ব চৰাচৰ দেখে নাৰায়ণ অনময় সবে নিৰন্তৰ যে এই নজন সিদ্ধৰ পৰা আমি এটা বৰ ডাঙৰ দৰ্শন ল'ব লাগে যিসকলে ভক্ত ভকত বা সাধুৰূপে নিজকে প্ৰতিষ্ঠা কৰিব বিচাৰে তেওঁলোকে এই জগতত যিমানবিলাক ৰূপ দেখি আছে জীৱ জগত জড় জগত নিখিল জগত সমস্তকে ঈশ্বৰৰ ৰূপ বা ঈশ্বৰময় যিটো ভাৱনা সমস্তকে নাৰায়ণ বুলি ভবাৰ যিটো চিন্তা তাক ব্যৱহাৰিক জীৱনত আমি পালন কৰিব লাগে সকলোকে নাৰায়ণৰ ৰূপ বুলি যদি দেখে আপোনাৰ সংসাৰত কোনো সমস্যাই নাহে আৰু সেইজনে ভকতীয়া পথত সুন্দৰকৈ অগ্ৰসৰ হ'ব পাৰে কিন্তু আপোনাৰ তহঁতে নুহি বেটিৰে কি বুলি কৈছে যে সেই ব্যক্তিজন কেতিয়াও নিজৰ দায়িত্ব আৰু কৰ্তব্যৰ পৰা ব্যতিক্ৰম বা বিচলিত নহয় এজন ব্যক্তি কেতিয়াও ঈশ্বৰত অনুগ্ৰহী ঈশ্বৰত অনুৰক্ত এজন ব্যক্তিয়ে কেতিয়াও অন্য কৰ্মলৈ বিচলিত হ'ব নোৱাৰে দেখিয়া ভ্ৰমন্ত হবে জগত যতে এই নজন সিদ্ধই জগতৰ মহামহা স্থানবিলাক পৰিভ্ৰমণ কৰে কি পুৰ সিদ্ধ খাদ্য যক্ষ গন্ধৰ্ব কিন্নৰ আদি গোলোক ধামলৈকে তেওঁলোকে পৰিভ্ৰমণ কৰি ঘূৰি ফুৰে কিন্তু এটা ডাঙৰ কথা ক'লে কাহাটো কিঞ্চিত মানে নাহি আসকতি তেওঁলোকৰ কোনো বস্তুৰ প্ৰতি আসক্তি নাই ভকত হ'বলৈ হ'লে আমি আসক্ততা কমাব লাগিব কিবা এটা বস্তুৰ প্ৰতি থকা যিটো আসক্ততা সেইটো আমি কমাব লাগিব মুখেৰে ঈশ্বৰৰ নাম গাই হাতেৰে হাত চাপৰি বজালে আমি ভকত হ'ব নোৱাৰিম যদিহে বাহ্যিক জীৱনত আমাৰ আসক্ততা নকমে আমি যদি সংসাৰৰ ভোগ আৰু বিলাসিতাৰ প্ৰতি বেছিকৈ আকৃষ্ট হৈ আকৌ ইফালে নামৰ ব্যৱস্থাটোকো যদি সঁচা বা ভাল বুলি মানি লওঁ দুদুল্যাবান অৱস্থাত যদি থাকোঁ তেতিয়াহ'লে নহ'ব সেইকাৰণে কৈছে আসক্ততা কমোৱা মানে ল'ৰা ছোৱালী জন্ম দিয়ক বিয়া বাৰু কৰাওক কিন্তু লাগি নধৰিব এতিয়া মৌয়ে মাখিয়েও খায় চেনি মানুহেও খায় কিন্তু মানুহে চেনি খাব জানে কেনেকৈ খায় মুখত লাগি নধৰাকৈ খায় কিন্তু বাকীবিলাকে তাতে লাগি ধৰে গতিকে আমিও বিষয় নামৰ চেনিকণ খাওঁতে যাতে তাত লাগি নধৰোঁ তাৰ কাৰণে আমাক আজি পদবন্ধে আহ্বান জনাইছে গতিকে অতি সুন্দৰকৈ কৈছে যে ঋষিগণ সমে নিমি ৰাজা মহাশয় ঋষিসকলৰ লগত নিমি ৰজাই যজ্ঞ কৰিছিল কৰে মহাযজ্ঞ অতি আনন্দহীনৈ পৰম আনন্দ মনেৰে যজ্ঞ কৰি আছে ভৈলা মহা সিদ্ধ সেই সভাত প্ৰৱেশ এই নজন সিদ্ধ গৈ তাত হঠাৎ ওলালগৈ গৈ পেলাই প্ৰৱেশ কৰিলে সূৰ্য সম জ্বলে দেহা দিগম্বৰ বেশ তেওঁলোকৰ যিহেতুকে মায়া নাই ভকত যিহেতুকে অময়া সেইকাৰণে তেওঁলোকৰ গাৰ পৰা ওলোৱা পোহৰে গোটেই নিমিৰ ৰাজসভা পোহৰাই তুলিছে গতিকে পদবন্ধে কৈছে যে মহাভাগৱত সবে অকস্মতে আহিলা আজি আপোনালোকে গৃহস্থই ভকতসকলক ইয়ালৈ নিমন্ত্ৰণ কৰি আনিছে আমাক বিশ্বনাথৰ পৰা নিমন্ত্ৰণ কৰি আনিছে কিন্তু নজন সিদ্ধক মতা নাই হঠাৎ আহি ওলাল আৰু এওঁলোক উৎসৱ খাই উঠিল কি আচৰিত ইমান মহাসাধুসকল বিনা নিমন্ত্ৰণত মৰিয়ালে আহিল গতিকে আপোনালোকৰ এই সেৱা ভাগলৈ যদি কোনোবা অনিমন্ত্ৰিত ভকত আহে তেতিয়াহ'লে সেই সেৱা আৰু অধিক সফল হ'ব এনেইটো সফল হ'বই অনিমন্ত্ৰিত ভকত আহিলে বোলে আৰু সফল হয় সেইকাৰণে সেৱকীসকলৰ ভকতৰ প্ৰতি মনোভাৱটো কেনেকুৱা হ'ব লাগে
আহার যদি মহা শত্রু আহি হুয়তিথি দেবতু অধিকতাঙ্ক করিউ ভকতি পূর্ব পর দুঃখ গুণ নকৰি বিচার শাস্ত্রৰ ধর্ম ব্যৱহাৰ পূর্ব যদি সেইজনের লগত কিবা কায়দা পেচালো আছিল সেইবিলাক দূর করে তেওঁক অতিথি মান্যতা কৰিবলৈ কৈছে গতিকে যিটো নিমিয়ে কৰিছে মহাভাগবত গুণসম্পন্ন ব্যক্তি সকল হঠাৎ আহি ওলাল আর আচৰিত হৈ কি কৰিলে যে আসম্বাক দেখি অতি সচকিত মতি গুরু পুরোহিত সমে উঠিলা নৃপতি তেওঁলোকক দেখি পেলাই উৎসব খাই গল আর যজ্ঞত থাকা গুরু পুরোহিত সমন্বিতে সকলো উঠি পড়ি লাগিল মূর্তি ধরি অগ্নি কুণ্ডর ভৈলা বাস সে যজ্ঞত ব্যবহার করা অগ্নিও কুণ্ডর পৰা বাহির হল সাদরিলা সবে সমস্তকে সামরাজ রজা আর রাজ সমাজে কি করিলে সিদ্ধ সকলক আদরণি জনাবলৈ ধরিলে গতিকে সাধু সঙ্গে সবার নির্মল ভৈলামতি আশ্চর্য ঋতিজ্য সবে যজ্ঞ কার্য এরি করিলা শুশ্রূষা আদি সমস্তকে বেরি তাত থাকা মহামহা ঋষি ঋতিজ্য সকলে যজ্ঞ কার্য বাদ দি ভকতক সেবা শুশ্রূষা করবলে লাগে কিয়নো সাধু সঙ্গে সবার নির্মল ভৈলামতি সাধু সঙ্গে আমার মন নির্মল করে যিমানে সাধু সংগত আহিব আমার আভ্যন্তরীণ মলিনতাবিলাক ই দূর করে দিয়ে হরিরসৰ যোগেদি সঘনে উপজে কৃষ্ণ চৰণত ৰতি আর কৃষ্ণৰ চৰণৰ প্ৰতি থকা যিটো আমাৰ একাগ্র ভাব এই ভাবটো আমাৰ বৃদ্ধি পায় গতিকে বিনা অলংকারে করে শরীর দীপিতি একো অলংকার নিপিনিলেও তেওঁলোকের শরীরের পৰা ওলোৱা পোহরে কি কৰিছে গোটেই রাজসভা পোহরাই তুলিছে যাক দেখি নিমিৰ ভৈলন্ত মহা প্রীতি যি দেখা পাই নিমিৰ পরম আনন্দ আহিল এইখিনিলৈকে আমাক কৈছে কৃষ্ণ কৃষ্ণ ইরাম করিলা এখন বই খাই শরণত পূজা ও প্রণামী বিনা ওই কীর্তঞ্জলি কো দি রাজা এরাম পরম ভকত তা সম্বাক জানি মনে আখনে বখায়া রঙ্গে পূজিলা চৰণে হেৰাম শৰীৰৰ কান্তিয়ে প্ৰকাশে ভাষান সাক্ষাতে দেখিলা যেন ব্ৰহ্মাৰ নন্দন এটা সম্বাক দেখি ৰাজা প্ৰীতি কলবিল অবনতে নিজ ভি মতক পুছিল জানিলো তোমাৰ পাৰি সদ গোবিন্দৰ পবিত্ৰ কৰিয়া ফুৰা লোক নিৰন্তৰ ইৰাম ভৈলো সুকৃতাৰ্থ পদ রেণু পায়া আমি ও জানিলু আজি খে মুত তু
তুষ্ট কৃষ্ণ স্বামী যদি নরতনুইটো ক্ষণিকয়থিৰ তথাপি দুৰ্লভ মানু মনুষ্য শৰীৰ হিৰম তাহাতো দুৰ্লভ মানু ভকতৰ সংগ লবিলো দুৰ্লভ লাভ কিনো ভৈলা ৰংগ পুচু প্ৰাণী পাতে পুনৈতান্তিক সুখ হি ওৱাত হিৰাম অসাৰ সংসাৰয়াত কিছু নাহি সেদে ভকতৰ সাধু অনু ক্ষণে নব নিধে হে ৰাম কোন বাৰ হৈছ ধৰ্ম কহি ও কথা ক জাত তুষ্ট হয়া কৃষ্ণে দেন্তয়া পুনাক হে রাম তাক জানিবাক যদি যোগ্য হও আমি হবে কহি উক বলো বাকু প্ৰণামী ও কোন ভাগৱত ধৰ্ম ভক্তিবু লিকাক কোন মায়া কোন বা উপায় তৰে তাক হে ৰাম কাক বুলি ব্ৰহ্ম কৰ্ম যোগ কৰা নাম অবতৰি কে খবে কৰন্ত কোন কাম হে ৰাম কোন যুগ ধৰ্ম অভক্তৰকে নগতি এহি নৱগোতা প্ৰশ্ন কৰিলানৃপতি হে ৰাম নাৰদ বদতি শুনা বসুদে বসন্ত এহি মতে নিমি যেবে প্ৰশ্ন কৰিলন্ত ৰাম শুনি সিদ্ধ হবে মহা প্ৰীতি গিলা ৰীতি যশ দস্য নিপু টিক প্ৰংখিলা ৰাম নৱ সিদ্ধে সিদ্ধান্ত দিলন্ত নুক্ৰমে আত্যান্তিক সুখ কবি কহিলা প্ৰথমে বাৰু কৃষ্ণ বাবাই সমস্ত আৰু মাত্ৰ চাৰিভাগী পদৰ পিছতে এটি ছেদ আছে গতিকে আমি সেইকাৰণে অকণ পাঠটো সঘনাই কৰিছোঁ এই ছেদতে আমি অকণমান আলোচনা কৰি অনিচ্ছা সত্ত্বেও আজি আমি যৱনিকা পেলাব লাগিব যিহেতু আমি আজি বিশ্বনাথ জিলালৈকে ঘূৰি যাব লাগিব পৰৱৰ্তী কাৰ্যসূচী আমাৰ অহাকাইলৈ নগাঁৱত আছে সেই হেতুকে আমি সময়ৰ প্ৰতি লক্ষ্য ৰাখি
একেবারে শেষ করে গোটে কথাখিনি এটা সারাংশ আগবহাম কৃষ্ণ এবাম নব সিদ্ধ সিদ্ধান্ত দিলন্ত অনুক্রমে ও আত্যন্তিক সুখ কবি কহিলা প্রথমে হে রাম প্রথমতে কবি সিদ্ধে দিলন্ত উতর শুনা রাজা কহুইতু কথা রতর হে রাম যেতু শুনা রাজা মহা মোহে অন্ধ প্রায় অপুত্র দ্বারা দেহ দেহে আকুল হে রাম শিখ বর একু কালে নাহি নুগুস ভয় যাবে কৃষ্ণ পদাম ভুজে সেবান হে রাম কৃষ্ণ পদ সেবাতে হে হবে ভুখ তাহাকে বলয় রাজা আতান্তি ইতিমধ্যে আপনাদের গম পালে আজি গৃহস্থর দরে নিমিরজায়ও এজন রজা হয়েও নিজে আনং নপঠাই নজন সিদ্ধ সুন্দরক পাদ্যর্ঘ অশ্রমণি করে উপযুক্ত আসনত বহুয় হাত জোর করে যেন গোবিন্দর পারিষদ ব্রহ্মার পুত্র নামি আহিছে এই মান্যতার পূজা সেবা করে উপযুক্ত আসনত বহুয় নিজকে দাস আর দাস ভিত্তরু ভিত্ত বলে পরিচয় দি গোটেই কথাখিনি জানিবর কারণে চেষ্টা করে নটা প্রশ্ন করেছে। প্রশ্নকিটা হল কি বলে আত্যন্তিক সুখ কাক বোলে, রহস্য ধর্ম কাক বোলে, ভাগবত ধর্ম কাক বোলে, মায়া কাক বোলে, মায়া কেন তরিব পারি, যুগধর্ম ব্রহ্মকর্ম কাক বোলে, ভগবন্ত অবতার কিয় লয়, যুগধর্ম কাক বোলে, অভক্তর কি গতি, এই নটা প্রশ্ন। গতি এই নটা প্রশ্নর ভিতর কবি সিদ্ধয় এটা প্রশ্নের আজি উত্তর দিলে, বাকিকিটা আজি নাই হওয়া, কিন্তু আটাইকেইজন সিদ্ধয় এওক প্রশংসা করেছে এটি সুন্দর প্রশ্নের অবতারণা করার কারণে। গতি কবি সিদ্ধই কৈছে যে প্রথমতে কবি সিদ্ধে দিলন্ত উত্তর শুনা রাজা কহুইতু কথা সারুতর। গতি তোমাক মই সারময় তত্ত্ব কথা কও, শুনা যিটো শুনা রাজা মহা মোহে অন্ধপ্রায় যিসকল সংসারের মায়ার মোহাচন্ন ভাবত আবদ্ধ, পুত্র দ্বারা দেহতেখে আকুল সদায়, পুত্র হরদ্বার আর পঞ্চভৌতিক দেহর মায়ার সুখতে যে ব্যাকুলিত হয়ে থাকে, ইহ বড় একুকালে নুগুচয় ভয় মনেরপরা মৃত্যুর ভয় আঁতর করবেন কেতালেকে যাবে হরি পদাম ভোজে সেবা নকর। আমি হরিচরণত সেবা করব, হরিচরণের সেবার যোগে সেবার সফলতা আমি অর্জন করব, এজনেই পারিছিল সেইজন হল মহাপুরুষ মাধব, যিজনে সজোরে ঘোষণা করলে হরির চরণত শরণ লইলো মানবী জনম সফল করল। আজিলেকে কোনেও কিন্তু পড়া নাই, আমি পারিবলৈ যত্ন করব। গতি কৈছে যে হে রজা কৃষ্ণ পদ সেবা সুখে গুছে ভব দুঃখ, যে যেতালেকে লাগে লাগে পুরা হওয়া নাই আরু দিয়া এই ভাবত থাকিব, কৃষ্ণর সৎসঙ্গলে যাবলৈ মন না যাব তেওঁলোকৰ মনৰপৰা কিন্তু মৃত্যুর ভয় কেতিয়াও আঁতর নহয়। কিন্তু কৃষ্ণ পদ সেবা সুখর মাধ্যমে আজির এই অনুষ্ঠানত থাকি যে আনন্দ পাব তাকে আত্যন্তিক সুখ বলে আমাক জানালে, সেই আজি আপনাদের ইয়াত থাকি পেলে যে আনন্দর ভাবর সৃষ্টি হয়েছে এয়াই আত্যন্তিক বা মহাসুখ, এই কথাটা আমি উপলব্ধি করব।